নোৱানৈ গৰাখহনীয়াই নিশেষ কৰিলে এটি পথ আৰু এই গড়কাপ্তানি পথটো আছিলে টঙলাৰ পৰা চৈবাৰী হৈ ওড়ালগুৰিজলৈ যোৱা পথ সেই পথটো আজি পাঁচ বছৰ আগতে যি গৰাখহনীয়া আহিছিলে আৰু সেই গৰাখহনীয়াই সম্পূৰ্ণৰূপে নিশেষ কৰিলে আৰু যাৰ ফলত পথাৰৰ যেনিয়ে তেনি যিসকল খৰালি বতৰ অহা পথচাৰী তেওঁলোকে যেনিয়ে তেনিয়ে তেওঁলোকে ৰাস্তা বনাই লৈছে পথ বনাই লৈছে আৰু সেই পথেৰে যাতায়াত কৰে আৰু বাৰিষা হ'লে তেওঁলোক এই পথটো সম্পূৰ্ণৰূপে বন্ধ হৈ যায় আৰু যাৰ ফলত বৃহত্তৰ চৈবাৰীৰ পৰা মূৰাদেউৰ হৈ টংলালৈ যোৱা যিসকল লোক আছে সেই লোক হ'ল যাতায়াত কৰিব নোৱাৰে আৰু এইদৰে মানুহ লোক পথচাৰীসকল তেওঁলোকে এইদৰে পথত যাতায়াত কৰে মই তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম আপুনি পথাৰৰ মাজেৰে আহি আছে যাতায়াত কৰি হয় এইটো অত্যন্ত দুখজনক কথা আমাৰ যিহেতু এৰিয়াত এতিয়া এইটো এৰিয়া সদায় ব্যস্তপথ এইটো এৰিয়াৰে কিমান সাধাৰণ শ্ৰেণীৰ পৰা মানে স্কুলৰ ল'ৰা ছোৱালীৰ পৰা কলেজৰ ল'ৰা ছোৱালীৰ পৰা এতিয়া ক'ব গ'লে আমাৰ ইয়াত সময়তে আমাৰ বিদ্যালয় এখন আছে চৈবাৰী বিদ্যাপীঠ হাইস্কুলত ইয়াত ল'ৰা ছোৱালীবিলাক মানে এই নদীৰ যিহেতু দলংখন নোহোৱাৰ কাৰণে আমাৰ ল'ৰা ছোৱালীবিলাক ইয়াত স্কুললৈ আহিব জানে আহিব পৰা নাই আৰু লগতে স্কুল কলেজৰ তথা ইয়াৰ পৰা টংলা কলেজ তথা টংলা হায়াৰ ছেকেণ্ডেৰী বা আমাৰ দেউৰৰ পৰা আৰু এই ইফালে লেপেট খাট আৰু এইটো ওদালগুৰি যোৱা পথ হয় ওদালগুৰি হয় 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 ওদালগুৰি যোৱা পথ এইটো আৰু এইটো ব্যস্ত পথ এইটো এইটো সেই বস্তুটোত এই আমাৰ ভোলা নদীয়ে আজি মানে আমাৰ বিভাগীয় কৰ্ম এই হেৰিবিলাক আমাৰ পীযুষ হাজৰিকা ছাৰো আহিছে আৰু আমাৰ বিশ্বজিত দৈমাৰী এইবছৰ ধৰি আপোনালোকে এনেকৈ কষ্ট ভুগি থাকে এইটো কমেও পাঁচ বছৰৰ বেছি হৈছে এইটো হয় পাঁচ বছৰ বেছি হৈছে আহ্বান জনাব চৰকাৰক মই আহ্বান জনাম যে এই ৰাস্তাটো যে অনতিপলমে যেন চৰকাৰে এইটো মানে কৰি দিয়ে তাৰ বাহিৰে মানে উচিত ব্যৱস্থা লয় সেয়ে মই ক'ব বিচাৰিম আৰু সেইখিনি এটা কথা ক'ব লাগিব এইসকল লোক এইসকল লোক গাঁৱৰ লোক তেওঁলোক ওলাই আহিছে যিহেতু তেওঁলোকৰ বহুবাৰ তেওঁলোকে টি টিভিৰ আগত তেওঁলোকে আবেদন নিবেদন কৰিছে চৰকাৰক আবেদন নিবেদন কৰিছে যাৰ ফলত এইদৰে খহনীয়া আহি আছে তেওঁলোকে পথ নোহোৱা হৈ গৈছে এইসকল বাইদেউক ওলাই আহিছে বাইদেউ কি ক'ব কেনেকুৱা সমস্যা কিমান বছৰ বহুত সমস্যা আমাৰ পাঁচ বছৰ বেছিহে হৈ গ'ল এইটো সমস্যা যাব নোৱাৰোঁ আহিব নোৱাৰোঁ এই একেবাৰে ঘটনা বহুত বানপানী হ'লে আমি যাব নোৱাৰোঁ ওদালগুৰিত যাব নোৱাৰোঁ আমি অদালগুৰিত ব্লক আছে এইফালে টংলাত যাব লাগে অসুবিধা স্কুল কলেজৰ ছাত্ৰ ছাত্ৰী বা বেমাৰী আজাৰী আপোনালোকে কেনেকৈ সাহাজৰ কৰে বাৰিষা ঠেল নে দাঙি ঠেলাত দাঙি লৈ যায় বিৰাট দিগদাৰৰ মাজে মাজে অহা যোৱা কৰিব নোৱাৰে নোৱাৰে যিটো ৰাস্তা আছিলে গড়কাপানি পথ আছিলে সেই পথটো ক'ত আছিল সেইখিনিত গছৰ ইফালে আছিলে খুন্দি খুন্দি আহি থাকিল আপোনালোকে পথাৰৰ মাজে মাজে যাতে অ পথাৰৰ মাজে মাজে ছাত্ৰ ছাত্ৰী বিলাকে যায় মই বাৰিষা হলে যাব নোৱাৰে বাৰিষা হলে যাব নোৱাৰে এতিয়া হেমন্ত বিশ্ব শৰ্মাই আমাক ৰাস্তাটো বনাই দিলে ভাল হ'ল হয় বিশ্বজিত দৈ মাৰি আমি ভোট দিছোঁ সিহঁতক সিহঁতে আমাক চাব লাগে চকু মেলি সিহঁতে নাচায় আপোনাৰ মাটি কিমান গৈছে আপোনালোকৰ আমাৰ মোৰ দুই বিঘা মাটি গেল এইখিনি হয়েতি মাটি এইখিনি খেতি মাটি আছিল দুই বিঘা গেল মোৰ আপোনাৰ মাটি গৈছে নেকি মোৰ গিছে এইগে আছিল মোৰ এই এটা লাগি তই লৈ গ'ল মৰো আর এই রাস্তাটা হলে মানে কিরো নি গেল হয় এই মাটিটো নি গেল হয় রাস্তা ফটকে হওয়া লাগছিল ফটক হোবা লাগছিল তার মানে কে নহল আমি কামনা করছিলো হক হুলে পেলে কারণে আমি আবহাওয়া করে আসে জানিব চেষ্টা কৰিম কি কব দাদা আপনার এনেকা যন্ত্রণা হয়ে আছে দেখিয়ে আসো আমি আই কিন্তু আপনার সমস্যাটো এতালকে সমাধান হয় এই সরকারে বহুত ভুল কাম করে আছে যে মানে প্রত্যেক বছরে ভোট লয় ভোট দিয়ে তৰিণি পোৱা নাই গতিকে সকলো ফালৰ পৰা আমাৰ অসুবিধা কাৰণ আমাৰ এইটো পথ খুব সহজৰ পথ আছিল ওদালগুৰিটো টংলা এই যাতায়তটো খুব ভাল আছিল আৰু স্কুল কলেজত যোৱা ল'ৰা ছোৱালী সকলোৰে অসুবিধা হয় কাৰণ বাৰিষা হ'লে আমাৰ প্ৰায় ছাত্ৰ ছাত্ৰীবিলাক স্কুল বন্ধ হয় যাব নোৱাৰে বেমাৰী হ'লেও মানে ইমান অসুবিধা হয় ঈশ্বৰহে জানে গতিকে ভেল বানপানী আহিলে আমি কলপুতৰ ভেলেৰে কেতিয়াবা পাৰ কৰাও যায় কিন্তু কেতিয়াবা আকৌ ডুব যায় এনেকুৱা বহুত অসুবিধা হয় মানে বহুত আধালিনি হোৱাৰ মানে হৈ আছে আজি ছবছৰ ধৰি এনেকুৱাই আমি ভুগি আছোঁ মানে স্কুল কলেজ ক'বাই নাযাওঁ আমাৰ যিটো বাই বজাৰ কৰা সেই বজাৰৰো মানে অসুবিধা হয় যাতে বাৰিষা হ'লে যাবই নোৱাৰে আৰু বাৰিষা হ'লে একেবাৰে বন্ধ হৈ যায় প্ৰায় এসপ্তাহ আমি মানে থাকিবলগীয়া হয় ঘৰে ঘৰে এনেকুৱা এটা কথা ক'ব লাগে যে এইসকল লোকে আজি প্ৰায় ছয় সাত বছৰ ধৰি তেওঁলোকে এই যান্তনা ভুগি থাকিব লগা হৈছে যি নোৱা নৈ এইদৰে গৰা খহনীয়া সম্পূৰ্ণ পথ এটা গড়কাপ্তানি পথ আছিলে আৰু সেই পথটো সম্পূৰ্ণৰূপে নিঃশেষ কৰি পেলালে আৰু যাৰ ফলত তেওঁলোকে পথাৰেৰে তেওঁলোকে খৰালি দিনত যাতায়াত কৰে আৰু বাৰিষা হ'লে সেই তাত বানপানী হৈ যায় আৰু যাৰ ফলত স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি বিদ্যালয় বা যি চিকিৎসালয়লৈ যোৱাকালি ৰোগী যায় তেওঁলোকক আজি ঠেলাত অনা নিয়া কৰিব লাগে আৰু এইদৰেই আচলতে যাতায়াত কৰি থকা থাকিব লগা হৈছে এই চৈবাৰীবাসী ৰাইজে